নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকীয়াৰ জিকালৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা জাৰি কৰা হৈছে এখন নতুন ন'টিফিকেশ্যন পৰীক্ষা সম্পৰ্কীয় এখন জাননী আৰু এই জাননীখনৰ অপেক্ষাত বহু ছাত্ৰ ছাত্ৰী আছিল বি এড কৰ্চ যিসকলে কণ্ডিয়াৰত যিসকলে আছে তেওঁলোকৰ পৰীক্ষা সম্পৰ্কে বিভিন্ন কনফিউজন হৈ আছিল যে পৰীক্ষা অনুষ্ঠিত হ'বনে নাই হ'লে কেতিয়া অনুষ্ঠিত হ'ব কেনেধৰণে হ'ব সবিশেষ জনোৱা হৈছে আৰু ইতিমধ্যে অফিচিয়েল জাননী এখন প্ৰকাশ কৰা হৈছে আমাৰ ভিডিঅ'ত সেই বিষয়ে আমি আলোচনা কৰিবলৈ ওলাইছোঁ আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব ভাল পালে লাইক কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ছ' এইখন হৈছে অফিচিয়েল জাননী গুৱাহাটী ইউনিভাৰ্চিটিয়ে আজি প্ৰকাশ কৰিছে একৈছ আঠ দুহেজাৰ বিছ তাৰিখটো আমি ইয়াত দেখা পাইছোঁ আৰু ন'টিছখনত কি লিখিছে এবাৰ ভালদৰে চাই লওঁ দিছ ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণডেট দ্য বি এড ছেকেণ্ড ইয়েৰ থিয়ৰী ফাইনেল একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি উইল বি হেল্ড ইন দ্য লাষ্ট পাৰ্ট অফ ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ছে ছেপ্তেম্বৰৰ শেষৰ ভাগত অনুষ্ঠিত হ'ব ফাইনেল ইয়েৰৰ এক্সাম থিয়ৰী এক্সাম ছেকেণ্ড ইয়েৰৰ বি এড কৰ্চৰ দি অনলাইন পৰ্টেল ফৰ ফিলিং দি এক্সামিনেশ্যন ফৰ্মছ উইল বি মেড এভেইলেবল ফ্ৰম টুৱেণ্টি চেভেন আগষ্ট টু থাউজেণ্ড টুৱেণ্টি এণ্ড দ্য লাষ্ট ডেট ফৰ ফিলিং দি একজামিনেশ্যন ফৰ্ম ইজ এইট ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি প্ৰেক্টিকেল একজামিনেশ্যনছ উইল বি হেল্থ বিফ'ৰ দ্য থিয়ৰী এক্সামিনেশ্যন সাতাইছ আগষ্ট দুহেজাৰ বিছৰ পৰা আঠ ছেপ্টেম্বৰ দুহেজাৰ বিছৰ ভিতৰত ফৰ্ম ফিল আপ হ'ব অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব আৰু প্ৰেক্টিকেল এক্সাম থিয়ৰী এক্সামৰ আগতে অনুষ্ঠিত হ'ব টুৱেণ্টি পাৰ্চেণ্ট ফি ৰেহাই দিয়া হৈছে সেইখিনি কথাও ইয়াতে উল্লেখ কৰিছে আৰু এইখন আজিৰ নটিফিকেশ্যন একৈছ আঠ দুহেজাৰ বিছৰ আপোনালোকে ইয়াতে দেখা পাইছে আপোনালোকে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনৰ পৰা এই ফাইলটো ডাউনলোড কৰি ল'ব পাৰিব ছ' এইখিনি আছিল শেহতীয়া আপডেট ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ